Jehin Jebara Swagoton General Defense Assam YouTube channel. So many vehicle SSC GD Constable 2022 and 2023. SSC GD Constable BSF, CISF, SSF, SSB, ITBP, Assam Rifle, and NI Pipe. Bohukita Bibhago Kane SSC GD Constable Tutel Port Mukolikora Hobo, Sobiseza. Soho Pansta Port Mukolikora Hobo. Finally, Ahigol, Sobisa Soho Pansta, SSC GD Constable, Duhesa Bice, Aru Duhesa Taste Boko Kaune, Mukolikora Hobo. A port villa got apply Koribula for a minimum, Apnalukezodi, Matic Pass, Koitusi Amar, Homo Hokolu Lasurie, a port villa got apply on Koribo Paribo. BSF, CISF, SSF, SSB, ITBP, and Assam Rifle. Total vacancy Mukolikora Hobo, Sobisa Soho Pansta. Kinto Kuntu Bibako Kimal Port Mukolikora Hobo, Itimoite. গম পোৱা নাই যেহেতু কম দিনৰ ভিতৰতে হয়তো আপোনালোকে গম পাব আমি যেতিয়া আপডেট পাম তেতিয়া আপোনালোকৰ লগালগ ভিডিও দিবলৈ চেষ্টা কৰিম কিন্তু এছএছসি জিডি কনষ্টেবল 2022 এণ্ড 2023 কাৰণে টোটেল পদ মুকলি কৰা হ'ব 24605টা পদ গতে এখিনিতে আপোনালোকক জনাই থওঁ যে জুনকল বনুবানিবি এছএছসি জিডি কনষ্টেবল 2022 এণ্ড 2023 24600 যদি আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহে আপোনালোকে এতিয়া পৰা ভালকে ৰিটেন এক্সাম কাৰণে তৈয়াৰী কৰিব লাগিব ৰিটেন এক্সাম কাৰণে আপোনালোক এখন বেষ্ট বুক লৈ আহিছো এখনৰ নাম হৈছে Chakshu SSC GD Constable 2022 BSF CISF SSF SSB ITBP and Assam Rifle ei bookhon apnaloke purana jiman bila question aisile ei question bila apnaloke ei bookhon apnaloke pai jabo 2021 on jikhini question aisile he question ki ki aisile apnaloke full syllabus dia ase full apnalokor sip dia ase hokolu sip ko question apnaloke ei bookhon pai jabo ken gorhono question ahe sob apnaloke gom pai jabo ekhon nam hoise Chakshu SSC GD Constable 2022 jodi he apnaloke ei bookhon kinibo bisare tetiale video description on Amazon or FLIPKART or India as a Gopin Apronke by Koilok, Aru offline Jogedi Apronke, Bukhon Apronke, Kinibo Paribekonam Hoise, Chakshu SSC GD Constable 2022. Our logotem of Apronko, Abidu Zote, the SSC GD Constable or details, Abidu Zote Apronko, Bibola Visas of Vidu to Compunorbe, Sadikiba Zodi Apronke, Amazon of Potomba Kana, his editor, Senator to subscribe, Koilevo, Aru video description, Indian Army. আৰু লগতে CISF ITBP ইতিমধ্যে এপ্লাই প্ৰক্ৰিয়া আৰম্ভ হৈ আছে যদিহে আপোনালোকে হে পৰ্টলাকট এপ্লাই কৰিম বুলি ভাবিছে তেতিয়া ভিডিঅ' ডেসক্রিপচনত এপ্লাই অন কৰা লিংক দিয়া আছে আৰু ফুল এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ দিয়া আছে গৈ পিনে আপোনালোকে নিজে পঢ়ি পিনে আপোনালোকে এপ্লাই অন কৰিব পাৰিব এছএছসি জিডি কনষ্টেবল 2022 24605টা পদত এপ্লাই কৰিবলৈ হলে আপোনালোকৰ মিনিমাম এডুকেচন কোৱালিফিকেশন মেট্ৰিক পাস কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব কিন্তু বয়সৰ মহিমা 18 টু 28 লাগে দিব এসটিএসসি বিলা আৰু জুন হকল ক্যান্ডিডেট ওবিসি এমবিসি হয় তেওঁলোকে 18 টু 26 কলেকে এপ্লাই কৰিব পাৰিব আৰু জুন হকল ক্যান্ডিডেট জেনেৰেল হয় তেওঁলোকে 18 টু 23 লৈকে এপ্লাই কৰিব পাৰিব এখিনি বয়স সময় আমি বিষয় আপোনালোকে গম পালে নেক্সট হৈছে আপোনালোকৰ ফিজিক্যাল টেষ্ট টাইম বহুত দিন আছে মই ফিজিক্যাল টেষ্টৰ ওপৰত এটা ভিডিও বনাম তাৰে আগত আপোনালোকৰ ৰিটেন এক্সাম অনুষ্ঠিত হ'ব ৰিটেন এক্সাম কাৰণে ভালকে আপোনালোকে তৈয়াৰী কৰিব লাগিব 100 টা কোৱেশ্চন আহিব প্ৰত্যেকটো কোৱেশ্চনত এক নম্বৰকে থাকিব মাল্টিপল চয়েছৰ কোৱেশ্চন আহে সাইটা ভিতৰত এটা আপোনালোকে শুদ্ধ কৰিব লাগিব নিশ্চয়কম আছে তাত নেগেটিভ মাৰ্কো থাকিব আপোনালোকৰ নিশ্চয়কম আছে নেগেটিভ মাৰ্কো থাকিব এতিয়া আপোনালোকে ভালকে ৰিটেন এক্সামৰ কাৰণে ভালকে তৈয়াৰী কৰি থাকক 2022 চনৰ ডিসেম্বৰ 10 তাৰিখে আপোনালোকৰ এই 24605টা পদৰ এপ্লাই ষ্টাৰ্ট হ'ব এপ্লাই কৰাৰ আগত আপোনালোকে ভালকে চাইচিতি এপ্লাই কৰিব লাগিব কাৰণ আমাৰ এতিয়া যি সকল ক্যান্ডিডেট 2021 চনত এপ্লাই কৰিছিল তেওঁলোকৰ বহুত ৰিজেক্ট হৈ গ'ল ফৰ্ম ফৰ্মবোৰ ৰিজেক্ট হৈ গ'ল কাৰণ তেওঁলোকে যি ফটো তেওঁলোকৰ যি ডেট বহাব লাগিছিল ডেট মেনশ্যন কৰিব লাগিছিল তেওঁলোকে ডেটটো মেনশ্যন নকৰাৰ কাৰণে বহু কেণ্ডিডেট ৰিজেক্ট হৈ গ'ল যেতিয়া এপ্লাই আহিব ডাইৰেক্টলি আপোনালোকে এপ্লাই নকৰিব ৱেট কৰি ল'ব ভালকে এডভাৰ্টাইজমেণ্টখন পঢ়ি পিনে আপোনালোকে এপ্লাই অন কৰিবলৈ চেষ্টা কৰিব 2022 চনৰ 10 ডিচেম্বৰ তাৰিখে 24605টা পদৰ আপোনালোকৰ এপ্লাই ষ্টাৰ্ট হ'ব তাত আপোনালোকৰ বি এছ এফ থাকিব চি আই এছ এফ থাকিব এছ এছ এফ থাকিব এছ এছ বি থাকিব আই টি বি থাকিব আছাম ৰাইফল থাকিব এনা থাকিব প্ৰায় বহুকেইটা কেটেগৰীৰ কাৰণে আপোনালোকৰ পদ মুকলি কৰা হ'ব আৰু ইয়াৰ কাৰণে আপোনালোকে ভালকৈ এতিয়া ৰিটেন এক্সামৰ কাৰণে আপোনালোকে তৈয়াৰী কৰি থাকক আৰু যিখন বুকৰ কথা ক'লোঁ সেই বুকখন আপোনালোকে যদি ইণ্টাৰেষ্ট হয় আপোনালোকে বাই কৰি ল'ব পাৰিব সময় মানে বিকল এখিনি আছিলে এটা সৰুকৈ আপোনালোকক ফুল ডিটেইলছ দিবলৈ বিচাৰিলোঁ যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰক চাজিলে বাই জেহিন বনে মাতাম জয় আহোম ধন্যবাদ